মৰমৰ জুবিন দালৈ ভক্তি ভৰা শ্ৰদ্ধাঞ্জলি জনাইছোঁ। আজিৰ কবিতাপুথি আগবঢ়ালোঁ। জুবিন দা, তুমি ক'লৈ গ'লা? জুবিন দা, তুমি নোহোৱাক লৈ মনটো হ'ল শূন্য মঞ্চ, য'ত বাজিব লাগিছিল বাঁহী, কিন্তু সুৰ হ'ল অসম্পূৰ্ণ অংশ। তুমি যদি নাথাকা, কোনে গাব পাহাৰৰ কথা? কোনে ক'ব নদীৰ বেদনা? কোনে মিলাব হাঁহি কান্দোনৰ ছন্দ? তোমাৰ অবৰ্তমানত পখিলাৰ পাখি হ'ল নিস্তব্ধ, চৰাই কলৰৱ হ'ল অস্পষ্ট, আকাশে ঢাকি ল'লে নীলাবস্ত্ৰ। জুবিন দা নোহোৱাক লৈ বৰষুণে পাহৰিলে গান, ঢোল নাগাৰা নীৰৱ, মেঘে মেঘে সুৰো আহিল অভিমান। তুমি যদি নাথাকা, জীৱন হয় নিশ্চল, দুখৰ মাজত হাঁহি লুকাই কোনে দিব সান্তনাৰ স্বৰ? কিন্তু জানো তুমি সঁচাকৈয়ে নাই, নহয় তুমি আছা প্ৰতিটো সুৰত, প্ৰতিটো শব্দত, প্ৰতিটো হৃদয়ত। তোমাৰ গীতেই হ'ল তোমাৰ অমৰ চিন। তুমি নোহোৱাক লৈ মই গাম তোমাৰ গীত, তোমাৰ সুৰে সুৰে জিলিকিব পৃথিৱী, আৰু তুমি থাকিবা চিৰকালৰ সংগীত। ধন্যবাদ।